সম্পদ আৰু সম্পত্তি, এই যে সম্পদ আৰু সম্পত্তি একে বুলি গণ্য কৰা হয় বুলি কৈছে নহয়, আমি অৰ্থনীতি ভূগোলৰ সম্পদৰ ভাগবিলাক কি কৈছিলোঁ তোমালোকে এইটো চোৱা, এইখন এইখন চোৱাচোন, এইখন হয় এইখন সেইদিনাখন আমি এইখন আলোচনা কৰোঁ। এতিয়া সম্পদটোক তাৰমানে প্ৰথম কেইটা ভাগত ভাগ কৰিছে, চাৰিটা ভাগত ভাগ কৰিছে। প্ৰথম হ'ল কি, সৃষ্টি প্ৰক্ৰিয়া অনুসৰি, এই সৃষ্টি প্ৰক্ৰিয়া কিবা সৃষ্টি প্ৰক্ৰিয়া তাৰমানে কেনেকৈ সম্পদবিলাক সৃষ্টি হৈছে, এই যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো, যেনে এতিয়া তোমাৰ এইখন এখন সম্পদ নহয় জানো, দেশখন এখন সম্পদ, এই দেশখন কেনেকৈ সৃষ্টি হৈছে, বা তেলটো এটা সম্পদ, তেলটো কেনেকৈ সৃষ্টি হৈছে, কয়লাটো এটা সম্পদ, সেইটো কেনেকৈ সৃষ্টি হৈছে, এই গোটেইখিনি সম্পদৰ ভাগখিনি এটা তোমালোক কৰি দেখুৱাইছে। এতিয়া প্ৰথম হ'ল কি, সম্পদটো চাৰিটা ভাগত ভাগ কৰিছে, এটা হ'ল কি সৃষ্টি প্ৰক্ৰিয়া অনুসৰি, দুই নম্বৰতে হ'ল গঠন অনুসৰি, তিনি নম্বৰতে হ'ল কি উপলব্ধ স্থায়িত্ব অনুসৰি, আৰু মালিকী স্বত্বক ভিত্তি কৰি, এই চাৰিটা মুখ্য ভাগ হ'ল চাৰিটা সম্পদৰ। তাৰপিছত আহিল কি সৃষ্টি প্ৰক্ৰিয়াৰ পৰা কেইটা ভাগ হ'ব, তিনিটা প্ৰাকৃতিক সম্পদ, যিবিলাক নেকি আমি প্ৰকৃতিত পাওঁ সেইবিলাক হ'ল প্ৰাকৃতিক সম্পদ। তাৰপিছতে হ'ল মানৱ সৃষ্ট সম্পদ, যিবিলাক নেকি মানুহে সৃষ্টি কৰে, যেনে ঘৰ এটা মানুহে সৃষ্টি কৰে, গাড়ী এখন মানুহে সৃষ্টি কৰে, এৰোপ্লেন এখন মানুহে সৃষ্টি কৰে, হয়নে, এনেকুৱা মানুহে যিবিলাক সৃষ্টি কৰে সেইবিলাক হ'ল মানৱ সৃষ্ট সম্পদ। আৰু হ'ল মানৱ সম্পদ, মানৱ সম্পদ কোনবিলাক, মানুহবিলাক, আমি মানুহক কেতিয়া সম্পদ বুলি কওঁ, যেতিয়া এজন মানুহে সম্পদৰ মৰ্যাদা পায়। মানুহ এজন জন্মিল, এটা সন্তান এটা জন্মিল পৃথিৱীলৈকে আহিল, পৃথিৱীলৈকে আহি সাধাৰণ মানুহৰ নিচিনাকৈ গৈ থাকিব, খোৱা বোৱা কৰা মানুহৰ নিচিনা, তেতিয়া সেইজনক কি কোৱা নহয়, সম্পদ বুলি কোৱা নহয়। সেইজন যদি 80 বছৰীয়া বৃদ্ধ হৈ যায়, তেওঁৰ পৰা যদি আমি একো যদি নাপাওঁ, পৰিয়ালটোই যদি একো নাপায়, বা জাতিটোৱে যদি একো নাপায়, বা কোনেও একো নাপায়, তেতিয়াহ'লে তেওঁ সম্পদ নহয়, তেওঁ এজন মানুহ হিচাপে হ'ব। মানুহজন কেতিয়া সম্পদ হ'ব, যেতিয়া সেই মানুহজনৰ পৰা মানুহ বিভিন্ন ধৰণে উপকৃত হৈ যায়। আজি তোমালোকক সম্পদ বুলি কৈছে, মানৱ সম্পদ বুলি কিয় কৈছে, মানৱ সম্পদ বুলি যে তোমালোকৰ পৰা বিভিন্ন ধৰণে মানুহবিলাক উপকৃত হৈছে। যেনে প্ৰথম যদি আমি পৰিয়ালৰ ক্ষেত্ৰত ভাবোঁ, তেতিয়াহ'লে তোমালোকে যদি ভালদৰে শিক্ষিত হোৱা, ভালদৰে পঢ়া শুনা কৰা, ভালদৰে যদি পঢ়া শুনা কৰি নিজৰ যোগ্যতা অনুসাৰে যদি তোমালোকে ভাল ঠাইত গৈ যদি কৰ্ম সংস্থান লোৱা, বা বিভিন্ন বিষয়ত যদি আগবাঢ়ি যোৱা, তেতিয়াহ'লে তোমালোকৰ পৰা যেতিয়া হাজাৰজন মানুহ উপকৃত হ'ব, তেতিয়া তোমালোকক কি বুলি কোৱা হ'ব, সম্পদ বুলি কোৱা হ'ব। যেনে এডাল চেগুন গছ, চেগুন গছডালক আমি প্ৰাকৃতিকভাৱে সম্পদ বুলি কিয় কওঁ, সেই চেগুন গছডালৰ পৰা আমি কি বনাব পাৰোঁ, কাঠ বনাব পাৰোঁ, আৰু সেই কাঠৰ পৰা বিভিন্ন ধৰণৰ দৰ্জা খিৰিকী বনাব পাৰোঁ, ঘৰ বনাব পাৰোঁ, বিভিন্ন আৰ্টিফিচিয়েল বস্তু বনাব পাৰোঁ, ডেকৰেটেড বস্তু বনাব পাৰোঁ, আৰু সেই চেগুন কাঠডালৰ স্থায়িত্বটো বহুদিন থাকে। গতিকে সেইটো হ'ল প্ৰকৃতিয়ে দিয়া সম্পদ। আৰু আমি নিজকে সম্পদ বুলি কেতিয়া ক'ব পাৰিম, যেতিয়া আমি নিজক উপযুক্ত কৰি আমাৰ যিটো উপযুক্ততা, সেই উপযুক্ততা যদি আমি মানুহৰ মাজলৈকে লৈ যাব পাৰোঁ, সেই তেতিয়াহে আমি নিজকে মানৱ সম্পদ বুলি ক'ব পাৰিম। তাৰপিছত হ'ল কি, গঠন অনুসৰি জীৱীয় সম্পদ আৰু অজীৱীয় সম্পদ। জীৱীয় সম্পদ মানে হ'ল য'ত যিবিলাক নেকি জীৱৰ পৰা উৎপত্তি হোৱা সম্পদ আছে, আৰু যিবিলাক অজীৱীয় হ'ল যিবিলাক নেকি জীৱৰ লগত সম্পৰ্ক নাই, পিছত পাই যাম। তাৰপিছতে হ'ল উপলব্ধ স্থায়িত্ব অনুসৰি, উপলব্ধ হ'ল কি নবীকৰণযোগ্য সম্পদ, যিবিলাক সম্পদ নেকি আমি কি কৰি থাকিব পাৰোঁ, ক্ৰমান্বয়ে ব্যৱহাৰ কৰি থাকিব পাৰোঁ। আৰু অনবীকৰণযোগ্য সম্পদ, যিবিলাক সম্পদ আমি এবাৰ ব্যৱহাৰ কৰিলোঁ সেইবাৰ কি হৈ গ'ল, শেষ হৈ গ'ল। মালিকী স্বত্বক ভিত্তি কৰি, মালিকী স্বত্ব বুলি কওঁতে যে মালিকী স্বত্ব, সকলো সম্পদৰ এটা মালিকী স্বত্ব আছে, যেনে এই ঘৰটো, এই ঘৰটোৰ এজন মালিক আছে, হয়নে নহয়, এইটো হ'ল ব্যক্তিগত মালিকী স্বত্ব। হ'ল আকৌ এখন বিদ্যালয় এখন আছে, সেই বিদ্যালয়খনৰ সম্পদ হয়, কিন্তু সেই বিদ্যালয়খন কি হ'ল, এটা জাতীয় সম্পদৰ ভিতৰত যাব, যে সেই সম্পদটো ৰাজহুৱা সম্পদ, ৰাজ্যৰ কাৰণে সেই সম্পত্তিটো ৰাজ্যৰ সম্পদ। এটা অফিচ কাছাৰী যদি থাকে, সেইটোত যিবিলাক ঘৰ দুৱাৰ থাকে ডাঙৰ, সেইবিলাক হ'ল কি, সেইবিলাক ৰাজ্যৰ সম্পত্তি। আৰু ৰাজ্যৰ সম্পত্তিটোকে কি বুলি কোৱা হৈছে, জাতীয় সম্পদ বুলি কৈছে। যে মালিকী স্বত্ব বৃদ্ধি কৰি সম্পদ আমাৰ কি ধৰণৰ হ'ল, ব্যক্তিগত সম্পদ, জাতীয় সম্পদ আৰু আন্তৰ্জাতিক সম্পদ। আন্তৰ্জাতিক সম্পদ হ'ল কোনবিলাক, যিবিলাক সম্পদ নেকি গোটেই বিভিন্ন দেশে ব্যৱহাৰ কৰে, তেনেকুৱা এটা সম্পদৰ নাম কোৱাচোন বাৰু, আন্তৰ্জাতিক সম্পদ এটা, পেট্ৰলটো মানে তেলটো, আমি কালি পাৰিশ্ৰমিক ভূমিকাত পাইছোঁ, তেলটো ইৰাণত উৎপত্তি হয়, ইৰাণত পায় সেই তেলটো কি কৰে, বিভিন্ন দেশে ব্যৱহাৰ কৰে নে নকৰে,
সেই সম্পদটো হ'ল আন্তৰ্জাতিক সম্পদ। আমাৰ ইয়াতে চাহপাত উৎপন্ন হয়, সেই চাহপাতটো কি কয় বিভিন্ন দেশে ব্যৱহাৰ কৰে নহয়, গতিকে চাহপাতটো কি হ'ল আন্তৰ্জাতিক সম্পদ হ'ল। ঠিক তেনেকুৱাকৈ যিবিলাক অকল সেইখন দেশে ব্যৱহাৰ নকৰে, বেলেগ বেলেগ দেশত ব্যৱহাৰ কৰে, সেইখনত কি কোৱা হ'ব, সেই সম্পদত কি কোৱা হ'ব আন্তৰ্জাতিক সম্পদ। এই কথাকেইটা মনত ৰাখিবা। তাৰপিছতে কৈছে কি সম্পদৰ শ্ৰেণী বিভাজন আৰু ব্যৱহাৰ, আমি সম্পদৰ শ্ৰেণী বিভাজন কৰি ব্যৱহাৰ কেনেকৈ কৰোঁ তাকে সেই কথাটো কৈছে। পৃথিৱীত বহু প্ৰকাৰৰ সম্পদ পোৱা যায়, যিদৰে পৃথিৱীত বিভিন্ন ধৰণৰ অসংখ্য সম্পদ পোৱা যায় ঠিক সেইদৰে ইয়াৰ বিভাজনো বিভিন্ন ধৰণে কৰিব পাৰি। সৃষ্টি প্ৰক্ৰিয়া অনুসৰি সম্পদসমূহক বহলভাৱে প্ৰাকৃতিক মানৱসৃষ্ট মানৱ সম্পদ হিচাপে বিভক্ত কৰিব পাৰি। মই ইতিমধ্যে ক'লো নহয় তোমালোকক সেইখিনি। তদুপৰি সম্পদসমূহক জৈৱিক অজৈৱিক সম্পদ, নবীকৰণযোগ্য আৰু অনবীকৰণযোগ্য সম্পদ আৰু ব্যক্তিগত জাতীয় আন্তৰ্জাতিক সম্পদ হিচাপেও বিভক্ত কৰিব পাৰি। তালিকাখন এই দিছে, এই কথাখিনিয়ে কৈছে। যদিও সম্পদসমূহক বেলেগ বেলেগ ধৰণে বিভক্ত কৰা হয়, তথাপি বিভাজনৰ তালিকাত বহুতো সম্পদ ওপৰা ওপৰিকৈ থকা দেখা যায়। উদাহৰণস্বৰূপে উদ্ভিদ এটা প্ৰাকৃতিক সম্পদ, যেনে গছডাল প্ৰাকৃতিক সম্পদ হয়, আকৌ গছডাল কি হয় জৈৱিক সম্পদো হয়। কেনেকৈ জৈৱিক সম্পদ হয়, তাৰ পৰা মানে গছৰো জীৱ আছে, গতিকে সেইটো কি বুলি কোৱা আছে জৈৱিক সম্পদ। তাৰমানে একেবিধ সম্পদ কেতিয়াবা কি হৈ যায় দুটা ভাগতো পৰি যায়। নবীকৰণ সম্পদ, নবীকৰণযোগ্য সম্পদ, মানে যিটো বস্তু নেকি আমি বেলেগ বেলেগ ধৰণে ব্যৱহাৰ কৰি যাব পাৰোঁ, এটা বস্তুকে আমি বেলেগ বেলেগ ধৰণে ব্যৱহাৰ কৰি যাব পাৰোঁ। আকৌ উদ্ভিদ এটা ব্যক্তিগত বা জাতীয় সম্পদো হৈ যায়। যেনে ব্যক্তিগত সম্পদ কেতিয়া হ'ব, মোৰ ঘৰত যদি এডাল মূল্যৱান গছ থাকে, সেই মূল্যৱান গছডাল কি হ'ল মোৰ নিজা সম্পত্তি হৈ গ'ল। আকৌ সেইডাল যদি এখন বনাঞ্চলত থাকে সেই মূল্যৱান গছডাল, তেতিয়া সেইটো কি হৈ গ'ল জাতীয় সম্পদ। যেনে কাজিৰঙাত যিমান গছ গছনি আছে, যিমান পশু পক্ষী আছে, জীৱ জন্তু আছে, সেইবিলাক হ'ল জাতীয় সম্পদ। এতিয়া কাজিৰঙাত যেনেকৈ এটা ধৰা মহ এটা আছে, সেই মহটো যদি মোৰ ঘৰত থাকে, একে নিচিনা মহ এটা মোৰ ঘৰত থাকে, তেতিয়া হ'ল কি মোৰ এইটো ব্যক্তিগত সম্পদ, আৰু কাজিৰঙাত থকাৰ কাৰণে সেইটো হ'ল কি এটা জাতীয় সম্পদ। বুজিছে? ইয়াৰ উপৰিও সোণক অনবীকৰণযোগ্য সম্পদ আৰু ব্যক্তিগত আৰু জাতীয় সম্পদ বুলিও ক'ব পাৰি। তাৰমানে সোণটো সোণ সদায় সোণে হৈ থাকে, সোণটোৰ পৰা বেলেগ বস্তু আৰু নহয়, এখনটো সদায় সোণে। সেইকাৰণে কৈছে যে অনবীকৰণযোগ্য সম্পদ বুলি কৈছে, আৰু সেইটো ব্যক্তিগত সম্পদো ক'ব পাৰি, জাতীয় সম্পদো ক'ব পাৰি। কেনেকৈ ব্যক্তিগত সম্পদ ক'ব পাৰি, যেতিয়া সোণ আনি যদি মই সোণৰ অলংকাৰ বনাই লওঁ, এডাল যদি চেইন এডাল বনাই ৰাখিলোঁ, বা আঙুঠি এটা বনাই ৰাখিলোঁ, বা সোণৰ বিভিন্ন ধৰণৰ বস্তু বনাই যেতিয়া মই ঘৰত ৰাখিম, সেইটো কি হৈ গ'ল, সেই সোণখিনি মোৰ ব্যক্তিগত সম্পদ হৈ গ'ল। আকৌ জাতীয় সম্পদ হ'ব কিয়, এতিয়া সোণবিলাক চৰকাৰে ৰাজভঁৰালত ৰাখি দিয়ে, বহুত সোণ চৰকাৰে ৰাজভঁৰালত, তেতিয়া সেই সম্পদখিনি কি হ'ল জাতীয় সম্পদ হৈ যায়। তোমালোকে এই এইটো শ্বেয়াৰ মাৰ্কেটৰ সোণৰ লগত বহুত কথা আছে, মানে কিমান ভাৰতবৰ্ষ হয়, আমাৰ দেশখনে কিমান মানে সোণ ৰাখিব পাৰিব, সেই সোণৰ ওপৰত নিৰ্ভৰ কৰি আকৌ বেলেগ বেলেগ ধৰণৰ এইবিলাক মানে ব্যৱসায় কথা আছে। সেইকাৰণে সোণ থকাৰ ওপৰত নিৰ্ভৰ কৰে, সোণৰ লগত টকাৰ মূল্য ইত্যাদি ইত্যাদিৰ কথা আছে বেলেগ দেশৰ লগত। গতিকে তেতিয়া সেই সম্পদটো কি হৈ যায় জাতীয় সম্পদ হৈ যায়। যেনে তিৰুপতি মন্দিৰ আছে, তিৰুপতি মন্দিৰটো সোণেৰে নিৰ্মাণ কৰা আছে, সেই তিৰুপতি মন্দিৰটো যদি আমি কথা ক'ব যাওঁ, তেতিয়াহ'লে সেই সোণৰ মন্দিৰটো সেইটো গোটেই ৰাইজৰ সম্পদ, জাতীয় সম্পদ হৈ আছে। সেই সোণখিনি সেই জাতীয় সম্পদ, গোটেই দেশৰে সম্পদ হৈ আছে। অমৃতসৰ স্বৰ্ণ মন্দিৰটো, অমৃতসৰ যিটো স্বৰ্ণ মন্দিৰ আছে, তাতে যিখিনি সোণ আছে, সেই সোণখিনি কোনো এজন ব্যক্তিগত মানুহৰ নহয়, সেই সম্পদ সোণখিনি গোটেই দেশৰে সম্পদ। গতিকে সেই সোণখিনি কি বুলি কোৱা হ'ব জাতীয় সম্পদ বুলি কোৱা হ'ব। প্ৰাকৃতিক মানৱসৃষ্ট আৰু মানৱ সম্পদ, মই ক'ব যায় যিবোৰ সম্পদ যেনে সূৰ্য ৰশ্মি, বায়ু, পানী, পল, গছ গছনি, জীৱ জন্তু, খনিজ পদাৰ্থ, নদ নদী আদি প্ৰাকৃতিকভাৱে সৃষ্টি হৈ পৃথিৱীত প্ৰকৃতিত বিয়পি থাকে, তেনে সম্পদবোৰক কি কোৱা হয় প্ৰাকৃতিক সম্পদ বুলি কোৱা হয়। প্ৰাকৃতিক সম্পদসমূহ গোটা, জুলীয়া বা গেছীয় আৰু ধাতুবীয় আৰু অধাতুবীয় অৱস্থাত পোৱা যায়। এনে প্ৰাকৃতিক সম্পদৰ বহু সংখ্যকে কেঁচা সামগ্ৰী হিচাপে উদ্যোগ কলকাৰখানা আদিত ব্যৱহাৰ কৰা হয়। এটা উদাহৰণ আমি দিওঁ, যেনে আমি এডাল ৰড যেতিয়া বনাবা, লোহা এডাল যেতিয়া বনাবা, লোহাডাল বনাওঁতে পোনে পোনে আমি প্ৰকৃতিৰ পৰা লোহাডাল নাপাওঁ। এই কেঁচা আমি এটা ৰ মেটেৰিয়েল বুলি কয়, সেইটো যিটোত নেকি এইটো কেঁচা সামগ্ৰী বুলি কয়, এই সামগ্ৰীটোৰ পৰাহে কাৰখানাটোত কি কৰে লোহাডাল বনাই আনে। গতিকে এই সেই সামগ্ৰীটো যিটো লো যিটো হৈ যায়, যিটো গলিত লো হৈ যায়, সেই লোটো কি বুলি কোৱা হয় কেঁচা সামগ্ৰী বুলি কোৱা হয়। উদাহৰণ এটা কৈছিলোঁ, ঠিক তেনেকুৱা খনিজ তেলটো, প্ৰাকৃতিক গেছটো
প্রকৃতিতে আমি গ্যাসটো পালোঁ, খনিজ তেলটো পালোঁ, সেই তেলটো খনিজ তেলটো যিটো আমি পৃথিৱীৰ তলত তেলটো পালোঁ, সেই তেলটো আমি পোনে পোনে আনি আমাৰ গাড়ীখনত ভৰাই দিব নোৱাৰোঁ। আমাৰ স্কুটাৰখনতে হওক, মটৰচাইকেলখনতে হওক, বা এখন চাৰিচকীয়া হওক, ছয়চকীয়া হওক, আনখনত হওক, সেইটো কি কৰিব লাগিব, ৰেক্টিফাই কৰি লৈ আহিব লাগিব। আৰু সেইটোৰ ওপৰত নিৰ্ভৰ কৰি সেই তেলটো মানে কোনটো তেল ক'তে, যেনে এয়াৰপ্লেনতো তেল লাগে, সেইটোতো প্ৰকৃতিৰ পৰা পোৱা তেলটো, হাই স্পীড ডিজেল যিটো সেইটো প্ৰকৃতিৰ পৰা পায়, কিন্তু সেই প্ৰকৃতিৰ পৰা পোৱা তেলটো কি কৰিব লাগিব, সেইটো ৰেক্টিফাই কৰিব লাগিব বা সেইটো শোধন কৰিব লাগিব। আৰু সেই তেলটো কি বুলি কোৱা হয়, সেইটো কেঁচা সামগ্ৰী বুলি কোৱা হয়, প্ৰাকৃতিকভাৱে পোৱা কেঁচা সামগ্ৰী বুলি কোৱা হয়। আমি জানো যে প্ৰকৃতিৰ পৰা আহৰণ কৰা বহু সামগ্ৰীৰ প্ৰয়োজন সাপেক্ষে বিভিন্ন প্ৰযুক্তিৰ জৰিয়তে ৰূপান্তৰ কৰি মানুহৰ ব্যৱহাৰ উপযোগী কৰি তোলা হয়। উদাহৰণস্বৰূপে বাঁহৰ পৰা কাগজ, আমি যি কাগজত লিখোঁ ডাইৰেক্টলি আমি পোনে পোনে ক'তো কাগজ নাপাওঁ, সেই কাগজটো কি হ'ল, বাঁহৰ পৰা তৈয়াৰ কৰে, তাৰমানে এই যে ৰূপান্তৰ হৈ গ'ল কেঁচা সামগ্ৰী। এতিয়া কাগজ তৈয়াৰীৰ কাৰণে আমি কেঁচা সামগ্ৰী হিচাপে কম, প্ৰাকৃতিক সম্পদ হিচাপে কম, কিন্তু সেই বস্তুটো কিন্তু এটা পৰিৱৰ্তন আহিলে, পৰিৱৰ্তিত ৰূপতহে আমি পাই যাওঁ। তাকে বেছি বাঁহৰ পৰা কাগজ, কপাহৰ পৰা কাপোৰ। এতিয়া কপাহৰ পৰা পোনে পোনে আমি কাপোৰ নাপাওঁ, আমি প্ৰথম সূতা কাটিব লাগিব, সূতা কাটি বোৱাৰ পিছতে সেইখন গৈ কাপোৰ হৈ যায়, তাৰমানে এই কেঁচা সামগ্ৰী, সেইটো এই ধৰণৰ কেঁচা সামগ্ৰী হৈ যায়। খনিজ তেলৰ পৰা নানা ধৰণৰ ৰং, নেপথাইড উদাহৰণ দিছে এইবিলাক, কৃত্ৰিম কাপোৰ, ৰাসায়নিক সাৰ, কীটনাশক দ্ৰব্য, চাবোন, প্লাষ্টিক, কৃত্ৰিম ৰবৰ, মম আদি গছ গছনিৰ পৰা নানা ধৰণৰ খাদ্য, ঔষধ, কাঠ, গৃহ সামগ্ৰী, নিৰ্মাণ সামগ্ৰী আদিৰ কথা ক'ব পাৰি। মানুহৰ প্ৰচেষ্টাৰ ফলত উৎপাদিত এনে সামগ্ৰীবিলাকবোৰকে কি বুলি কোৱা হয়, মানৱ সৃষ্ট সম্পদ বুলি কোৱা হয়। যিবিলাক সম্পদ মানুহে সৃষ্টি কৰি প্ৰকৃতিত পোৱা কেঁচা সামগ্ৰীৰ পৰা নিজৰ সুবিধাৰ কাৰণে যিবিলাক সম্পদ বনাই লয়, সেই সম্পদবিলাকক কি বুলি কয়, মানৱ সৃষ্ট, তাৰমানে মানুহে তৈয়াৰ কৰি লোৱা সম্পদ। প্ৰাকৃতিক সম্পদসমূহক ব্যৱহাৰৰ উপযোগী কৰিবলৈ মানুহৰ কৰ্মদক্ষতা কি লাগিব, যে প্ৰাকৃতিক সম্পদসমূহক আমি নিজৰ ব্যৱহাৰৰ কাৰণে লৈ যাব লাগিব। তেতিয়া কি কি লাগিব, সেই কথাখিনি কৈছে যে মানুহৰ কাৰ্যদক্ষতা, শিক্ষা, প্ৰযুক্তি, আগ্ৰহৰ প্ৰয়োজন হয়। গতিকে হয় প্ৰকৃতিত তেলে তেল ভৰি আছে, আমাৰ এইখিনি ঠাইত তেলে তেল, এই তেলখিনি আমি কেনেকৈ পৃথিৱীৰ তলৰ পৰা আনি কেনেকৈ আমি ব্যৱহাৰ কৰিম, সেইখিনিৰ কাৰণে আমাক কি কি লাগিব, কাৰ্যদক্ষতা, আমি কাম কৰিব পৰা আমাৰ ক্ষমতা হ'ব, শিক্ষা লাগিব। যে তোমালোকে আজি পঢ়ি আছা, পঢ়ি থাকি থাকি এটা সময়ত যদি তোমালোকে অইল ইঞ্জিনিয়াৰিংটো যদি পঢ়া, পেট্ৰলিয়াম ইঞ্জিনিয়াৰিং যদি পঢ়া, তেতিয়াহ'লে তোমালোকে কি কৰিব পাৰিবা, যে কেনেকৈ তেলটো উলিয়াব পাৰি, তেলটো কেনেকৈ ব্যৱহাৰ কৰিব পাৰি, সেইটো তাৰমানে এইবিলাক প্ৰকৃতিত যিবিলাক বস্তু পায় সেইবিলাক কৰোঁতে কিন্তু কাৰ্যদক্ষতা লাগিব, লগতে শিক্ষা লাগিব, আৰু এই যি টেকনিকেল যিটো প্ৰযুক্তি যিটো এই টেকন'লজিটো লাগিব। যেনে এজন মিস্ত্ৰী এজনৰ কথা ভাবা, একে সৰু উদাহৰণ এটা দিয়ে ভাবা, এজন মিস্ত্ৰীয়ে এটুকুৰা আমি কাঠ পালোঁ, সেই কাঠটুকুৰা মিস্ত্ৰীজনে ধুনীয়াকৈ কাটি কুটি এটা আনি উঠি কি কৰে, এটা নতুন সামগ্ৰী এটা বনাই দিব। গতিকে এই যে নতুন সামগ্ৰী এটা বনালে ভাল এটা সম্পদ হ'ল, সেই সম্পদটো ক'ৰ পৰা হ'ল, যে এজন মানুহৰ কাৰ্যদক্ষতা, শিক্ষা বা বুদ্ধিদীপ্ততাৰ ওপৰত সেই কথাটো আহি যায়। প্ৰাকৃতিক সম্পদসমূহ ব্যৱহাৰ কৰিবলৈ এই কথাখিনি ক'লে, এনেবোৰ গুণ থকাৰ কাৰণে মানুহকো সম্পদৰ অন্তৰ্ভুক্ত কৰি মানৱ সম্পদ আখ্যা দিয়া আছে। তাৰমানে মানৱ সম্পদ বুলি যিবিলাক মানুহে যিয়ে নেকি যিজনে প্ৰকৃতিত পোৱা সম্পদসমূহক মানুহৰ ব্যৱহাৰৰ প্ৰতি দিব পাৰে, যে প্ৰকৃতিৰ পৰা অহা সম্পদসমূহ আকৌ বেছি ভাল কৰি দিব পাৰে, সেই দিব পৰা মানুহ মানে ব্যক্তিজনক কি কৈছে, সম্পদ বুলি কোৱা হৈছে। তাৰমানে তোমালোকক এতিয়া সম্পদ বুলি কৈছে, কিহৰ কাৰণে সম্পদ বুলি কৈছে, যে তোমালোকে বহুত নতুন নতুন সৃষ্টি কৰিব পাৰা। যেনে এটা ঘড়ী এটা পিন্ধি আছা, এই ঘড়ীটো পিন্ধোতে এই যে ঘড়ীটো যে বনালা, ঘড়ীটো বনাওঁতে কি কি টেকন'লজি কৰিলে ঘড়ীটো ঠিক সময়মতে চলিব, বিভিন্ন ধৰণে তাতে আমাক আজিকালি ঘড়ীবিলাকত বহুত পায় নহয়, বহুত মানে এতিয়া তাৰিখ দিলে, কিবা দিলে, আৰু বেলেগ বেলেগ কথা চাব পাৰি। এই যে দিব পৰা কথাটো, নতুন যিটো টেকন'লজি প্ৰযুক্তিটো দিব পাৰিব কেতিয়া, যে যিজন মানুহে সেই কথাখিনি জানে, আৰু সেই কথাখিনি কৰি দিয়াৰ কাৰণে সেই মানুহজনক কি বুলি কোৱা হয়, সম্পদ বুলি কোৱা হৈছে, তাকে মানৱ সম্পদ। মানৱ সম্পদৰ দ্ৰুত বিকাশৰ বাবে জাপান, ছুইজাৰলেণ্ড, টাৱাইন এই ঠাইবিলাকৰ নাম মনত ৰাখিব দেই। এয়া ক'ত ক'ত মানে বেছি ডেভেলপ হৈছে, এই টেকন'লজিটো ক'ত ক'ত বেছিকৈ ডেভেলপ হৈছে, এই কথাখিনি। মানৱ সম্পদৰ দ্ৰুত বিকাশৰ বাবে জাপান, ছুইজাৰলেণ্ড, টাৱাইন, ছিংগাপুৰ, দক্ষিণ কোৰিয়া আদি দেশবোৰ প্ৰয়োজনীয় বহুত প্ৰাকৃতিক সম্পদ তথা উদ্যোগৰ বাবে প্ৰয়োজনীয় নিচা কেঁচা সামগ্ৰীৰ অভাৱতো আজি পৃথিৱীৰ একো একোখন অগ্ৰণী আৰু সমৃদ্ধিশালী দেশ হিচাপে পৰিগণিত হৈছে। সেইবিলাক ঠাইত কেঁচা সামগ্ৰী নাই যদিও সেই কেঁচা সামগ্ৰীবিলাক বেলেগ ঠাইৰ পৰা এনেকুৱা ধৰণে বনাইছে। এতিয়া চোৱা, আমাৰ চীন দেশত বনোৱা বহুত বস্তু আছে,
যা বস্তু নেকি আমি ভাবিব নোৱাৰা বস্তু কিছুমান আছে, চাইনাত বনোৱা বস্তু কিছুমান সৰু সৰু বস্তু, আৰু সেইবিলাক ইমান ধুনীয়াকৈ বনায়। তাৰমানে সিহঁতে টেকন'লজিটো শিকি লৈছে, সিহঁতৰ যিটো ৰ মেটেৰিয়েল কেঁচা সামগ্ৰীটো বেলেগ দেশৰ পৰা লৈ গৈছে আৰু সেইটো এনেকুৱা ধৰণে বনাইছে, আৰু সেই বনোৱা বস্তুটো বেলেগ দেশলৈকে যেতিয়া দিছে সেই বেলেগ দেশে সেই বস্তুটো কি কৰিছে, গ্ৰহণ কৰিছে। যেনে বেজী এটা, এটা সৰু উদাহৰণ এটা, বেজী এটা মনা সৰু উদাহৰণ এটা, বেজী এটা, এই বেজীটো বেলেগ বেলেগ দেশত বনাওঁতে এটা ধুনীয়াকৈ বনাব পাৰে। আজি যদি ভাৰতবৰ্ষত বনোৱা বেজীটো যিমান উৎকৃষ্ট মানদণ্ডৰ হয়, হয়তো জাপানত বনোৱাটো তাতকৈ বেছি উৎকৃষ্ট মানদণ্ড কৰি বনাব পাৰে। সেইকাৰণে কয় যে এইটো মেড ইন জাপান, এইটো মেড ইন চাইনা। আমি এটা সময়ত এনেকুৱা আছিল যে এইটো নাই বিদেশত বনোৱা, এইটো বিদেশী বস্তু এনেকুৱা, কিয় কয়, তাৰমানে আমাতকৈ হয়তো সিহঁতৰ যিটো বনোৱা টেকন'লজি যিটো প্ৰযুক্তি যিটো সেইটো বেছি উচ্চ সফল। সেই কথাটো এইটো গ'ল মানে মানৱসৃষ্ট গ'ল, প্ৰাকৃতিক গ'ল এইটো। তাৰপিছত জীৱীয় আৰু অজীৱীয়, জীৱীয় কোনবিলাকক কৈছে, প্ৰাকৃতিক অনুসৰি সম্পদসমূহৰ যিবোৰ জীৱ থাকে সেইবোৰক জীৱীয় সম্পদ বুলি কোৱা হয়, বায়'টিক ৰিচোৰ্চ, আৰু যিবোৰ নিৰ্জীৱ সেইবোৰক কি বুলি কোৱা হয়, অজীৱীয় সম্পদ বুলি কোৱা হয়। এতিয়া এই জীৱীয় সম্পদৰ ভিতৰত কি কি ধৰিছে, উদ্ভিদ, প্ৰাণী, শস্য আদি জীৱীয় সম্পদ। যেনে মাছটো এতিয়া কৈছে, মাছটো কেনেকৈ সম্পদ, তোমালোকে এতিয়া মাছটো আমাক সম্পদ বুলি কেনেকৈ হ'ব, এই মাছটোৰ জৰিয়তে কি হৈ যায়, তাকেতো এইটো অৰ্থনৈতিক এটা কাৰণৰ লগত জড়িত। মাছটো অকল খাদ্য হিচাপে নহয়, এই মাছটোৱে কি কৰে, অৰ্থনৈতিক দিশতো সহায় কৰে। তাৰমানে মাছৰ লগত আমাৰ খাদ্য জড়িত থাকে, দৈনন্দিন জীৱনৰ খাদ্য হৈ জড়িত থাকে, দ্বিতীয়তে কি হৈ থাকে, তাৰ পৰা অৰ্থনৈতিক দিশটো জড়িত হৈ থাকে। থকাৰ কাৰণে মাছটো অকল খাদ্য নহয়, সেইটো যিহেতুকে তাৰ পৰা টকা পইচা উপাৰ্জন হৈ যায়, মানুহৰ জীৱিকা চলে, সেইকাৰণে সেইটোক কি বুলি কৈছে, জীৱীয় সম্পদ বুলি কৈছে। শস্য ধানটোৰ কথা কৈছে, সেই জীৱীয় সম্পদ, ধানটো যদি এতিয়া আমাৰ উৎপাদন হয়, সেই ধানৰ পৰা চাউল হ'ল, চাউলটো বিক্ৰী কৰিলে কৰি মানুহে পইচা পালে, সেই পইচা আকৌ ঘৰলৈকে আনি কি কৰে, বেলেগ বেলেগ ধৰণৰ যিবিলাক প্ৰয়োজনীয় বস্তু আছে সেইবিলাক মানে কিনি লয়। গতিকে কি হ'ল, সেইটো জীৱীয় সম্পদ হ'ল। আৰু আনহাতে মাটি, শিল, পানী, বায়ু, খনিজ পদাৰ্থ, কয়লা আদি অজীৱীয় সম্পদ। যেনে মাটিটো, সেইটো জীৱ নাই কিন্তু সম্পদ হ'ল। আজি যদি মাটি টুকুৰা নাথাকে, খেতিপথাৰ যদি নাথাকে, তেতিয়াহ'লে আমি জীৱীয় সম্পদটো পাম নেকি, আমি শস্য পাম নেকি, যদি মাটি নাথাকে তেতিয়া আমি এটা ফিচাৰী খুন্দিব পাৰিম জানো, গতিকে সেইটো অজীৱীয়, য'ত নেকি জীৱ নাই কিন্তু সেইটো হ'ল মূল্যৱান সম্পদ। যেনে প্ৰাকৃতিক তেলটো মানে হেৰি নাই, জীৱ নাই, জীৱ নাই যদিও প্ৰাকৃতিক তেলটো যদি নাথাকে তেতিয়া গোটেই পৃথিৱীখন এক মিনিটৰ কাৰণে যদি পৃথিৱীত যদি প্ৰাকৃতিক তেলৰ যদি অভাৱ হৈ যায়, কেৱল পৃথিৱীখন স্থবিৰ হৈ যাব, গোটেই পৃথিৱীখন স্থবিৰ। গতিকে এই যে যদিও জীৱ নাই সেইবিলাকক কি কৈছে, মূল্যৱান সম্পদ বুলি কৈছে। এই প্ৰাকৃতিক গেছ এইবিলাক হ'ল জীৱীয় মূল্য। কিন্তু এইখিনিতে এটা কথা মনত ৰাখিব লাগিব যে কয়লা, খনিজ তেল, প্ৰাকৃতিক গেছ এইবিলাক জীৱীয় মূল্য। কেনেকৈ জীৱীয় মূল্য হ'ল, যে কয়লাবিলাক যেতিয়া উৎপাদন হ'ব তেতিয়া গছবিলাক তৰপে তৰপে পুৰি তাতে পৰি দি এইটো তোমালোকৰ কয়লাৰ মানে হেৰিত থাকে, এইটো জিঅ'লজিত বিশেষকৈ বেছিকৈ থাকে, তৰপ তৰপে পুৰি গ'ল, গছবিলাক পুচি গ'ল, যেতিয়া তৰপ তৰপকৈ জমা হৈ গৈ সেইবিলাক কেতিয়াবা কি হৈ যায়, কয়লালৈকে ৰূপান্তৰ হৈ যায়, আৰু কেতিয়াবা খনিজ তেললৈকে ৰূপান্তৰ হৈ যায় বা প্ৰাকৃতিক গেছলৈকে ৰূপান্তৰ হৈ যায়। কিন্তু এটা সময়ত সেইবিলাক গছ গছনিবিলাকৰ পৰাই এইবিলাক উৎপাদন হয়, যেতিয়া সেইটো উৎপাদিত হৈ যাব মানে পৃথিৱীৰ ভূখণ্ডৰ তলত, তেতিয়া সেইটো অজীৱীয় হৈ যায়। কিন্তু সিহঁতৰ উৎপাদনটো কিহৰ লগত জন্ম জড়িত, জীৱৰ লগত। এডাল গছৰ পৰা যদি কয়লাৰ যদি পুচি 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 এনেকৈ তৰপে তৰপে পৰি তেতিয়া চেডিমেণ্টেৰী ৰকৰ নিচিনা হৈ যায়, তেতিয়া গেডিয়াৰ নিচিনা হৈ যায়, তেতিয়া সেই বস্তুটো এটা সময়ত কি হৈ যাব, যায় অজীৱীয় সম্পদ হৈ যাব। কিন্তু সিহঁতৰ উৎপত্তি কিহৰ পৰা, মূৰ্তি কিহৰ পৰা, এই জীৱৰ পৰা, গছ গছনিৰ পৰা হ'ল, বা কিছুমান জন্তুৰ পৰা গোট খাই খায়ো যেতিয়া তৰপে তৰপে পৰি সেইবিলাক টান ফিল হৈ যায়, কিবা হৈ যায়, যোৱাৰ কাৰণে সেইবিলাক কি হৈছে, জীৱীয় মূল্যৰ কথাকে কৈছে। কিন্তু বৰ্তমান অৱস্থাত নিৰ্জীৱ হোৱাবে এইবোৰক অজীৱীয় সম্পদৰ শ্ৰেণীত ধৰা হয়। নবীকৰণযোগ্য আৰু অনবীকৰণযোগ্য সম্পদ, পৃথিৱীত উপলব্ধ প্ৰাকৃতিক সম্পদবোৰৰ ভিতৰত কিছুমান ব্যৱহাৰৰ পিছত একেবাৰে নিঃশেষ হৈ যায়, নিঃশেষ হৈ নাযায়, আৰু আন কিছুমান ক্ৰমান্বয়ে নিঃশেষ হৈ যায়। যিবোৰ সম্পদ অনবৰত ব্যৱহাৰ কৰি থকাৰ পিছতো নবীকৰণ বা পুনঃপুনঃকৃত প্ৰক্ৰিয়াৰে সেই কেতিয়াও একেবাৰে নিঃশেষ হৈ নোযোৱাকৈ ৰাখিব পাৰি, তেনে সম্পদবোৰক কি বুলি কোৱা হয়, নবীকৰণযোগ্য বা পুনঃপুনঃকৃত বা পুনৰ সৃষ্টিক্ষম সম্পদ, যি নিউৰেবল অৰ ইন হস্টিবল ৰিচোৰ্চ বুলি কোৱা হয়। আৰু সেই সম্পদবিলাক কোনবিলাক সম্পদ, উদাহৰণ দিছে সেই সম্পদবিলাক, যেনে সূৰ্যৰশ্মিটো,
হয়নে? নবীকরণ সূর্য রশ্মি, বায়ু, পানি, গছ গছনি, জীৱ জন্তু, মানুহ, শস্য আদি নবীকৰণযোগ্য সম্পদ, যিবিলাক নেকি মানুহে কি কৰিব পাৰে, পুনৰ ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ চ'লাৰ ছিষ্টেমটো যদি আমি লাইটিং জ্বলাব পাৰোঁ, যদি আমি সেইটো যদি প্ৰিজাৰ্ভ কৰি ৰাখি থৈ দিওঁ, তেতিয়া আমি তাৰ পৰা লাইট জ্বলাব পাৰিম। পানীবিলাক যদি ৰাখি থৈ দিওঁ হাইড্ৰ ইলেক্ট্ৰিচিটিৰ জৰিয়তে বা ৰিজাৰ্ভাৰ কৰিলে, সেইটোৰ পৰা আমি বেলেগ বেলেগ ইণ্ডাষ্ট্ৰিবিলাক চলাই দিব পাৰোঁ। ইলেক্ট্ৰিচিটিটো এই পানীৰ পৰা ব্যৱহাৰ নহয়নে? এই ঠিক তেনেকুৱা কথাবিলাক তাৰমানে সেই পানীখিনিকে আমি পুনৰ ব্যৱহাৰ কৰি ৰাখিব পাৰোঁ। সেইবিলাক নবীকৰণ যোগ্য, তাৰমানে যিটো প্ৰাকৃতিক সম্পদত এবাৰ নহয় দুবাৰ নহয় তিনিবাৰলৈকে ব্যৱহাৰ কৰিব পাৰি, সেইটো দেখি বুলি কোৱা হৈছে নবীকৰণ যোগ্য। এই সম্পদবোৰ প্ৰকৃতিৰ যুগত সহজে সৃষ্টি হয়। অৱশ্যে গছ গছনি আৰু পানীৰ কিছুমান প্ৰজাতি অতিমাত্ৰা ব্যৱহাৰ তথা নানান প্ৰাকৃতিক ন্যায় বা মানৱজনিত কাৰণত চিৰকালৰভাৱে বিলুপ্ত হৈছে। আনহাতে যিবোৰ সম্পদ ব্যৱহাৰৰ পিছত নবীকৰণ বা পুনৰ সৃষ্টি কৰিব নোৱাৰি আৰু একেবাৰে নিহ হৈ যায়, তেনে সম্পদবোৰক অনবীকৰণযোগ্য বা ক্ষয়শীল বা পুনৰ সৃষ্টিহীন সম্পদ হিচাপে বলা হয়। যেনে উদাহৰণস্বৰূপে কৈছে কয়লা, খনিজ তেল, খনিজ পদাৰ্থ, তাম, যেনে তাম, সোণ, চূণশিল, লৌহ, ৰূপ আদি প্ৰাকৃতিক গেছ আদি অনবীকৰণযোগ্য সম্পদ। কয়লাৰ কথা কৈছোঁ, কয়লাটো যদি তুমি এবাৰ জ্বলাই দিয়া, এটা উদাহৰণ এটা, এতিয়া নেক্সট টাইম সি আৰু তাৰ পৰা সেই ক্ষমতাটো তাৰ নাথাকে। তুমি ধৰক কাপোৰ ইস্ত্ৰি কৰোঁতে এটা কয়লা দি কাপোৰ ইস্ত্ৰি কৰিলা, কয়লাটো এবাৰ জ্বলাই দিলা, এবাৰ জ্বলাই দিয়াৰ পিছত সেই কয়লাটো যদি পুনৰবাৰ যদি জ্বলাব খোজা, তেতিয়াহ'লে সেইটোৰ কয়লাৰ যিটো শক্তি, সেই শক্তিটো নোহোৱা হৈছে। সেইকাৰণে সেইবিলাকক কি কৈছে, অনবীকৰণযুক্ত সম্পদ বুলি কৈছে। তাৰপিছত আহিল ব্যক্তিগত, জাতীয় আৰু আন্তৰ্জাতিক সম্পদ। পৃথিৱীত উপলব্ধ লভ্য সকলোবোৰ সম্পদক মালিকী স্বত্বৰ ভিতৰত ব্যক্তিগত, জাতীয় আৰু আন্তৰ্জাতিক সম্পদ হিচাপে শ্ৰেণীবিভক্ত কৰিব পাৰি। মই ইতিমধ্যে ক'লো নহয় তোমালোকক, নিজৰ দখলত থকা সম্পদবিলাক হ'ল ব্যক্তিগত আৰু মালিকী স্বত্বৰ, আৰু গোটেই দেশৰ সকলোৰে য'ত অধিকাৰ থাকে সেই সম্পদবিলাক হ'ল কি, জাতীয় সম্পদ। আৰু গোটেই পৃথিৱীয়ে যিবিলাক সম্পদ নেকি ব্যৱহাৰ কৰে সেইবিলাকক কি বুলি কোৱা হয়, এইটো আন্তৰ্জাতিক সম্পদ। এইখিনি আমি নকওঁ নেকি, হ'বনে? এইখিনি সেই একেখিনি কথা কৈ গৈছে। সম্পদৰ ব্যৱহাৰ আৰু সংৰক্ষণ, অৰ্থ, প্ৰয়োজনীয়তা আৰু পদ্ধতি, এইটো নিশ্চয় ইম্পৰ্টেণ্ট হ'ব। এইটো সম্পদবিলাক আমি কি ধৰণে ব্যৱহাৰ কৰিম সেই বস্তুটো ইম্পৰ্টেণ্ট হ'ব। সম্পদসমূহ, বিশেষকৈ প্ৰাকৃতিক সম্পদ, পৃথিৱীৰ সকলো ঠাইতে সমানে পোৱা নাযায়, সেইটোতো বুজিছে। এতিয়া আমি পাৰিচলৈকে যাবলগীয়া হোৱা নাইনে, আমি তেল বিচাৰি, যেনে এতিয়া আমি কয়লা বিচাৰি গ'লে আমি হেৰিত পাম নেকি, আমিতো আমাৰ এইবিলাক ঠাইততো আমি নাপাওঁ। কয়লা বিচাৰি গ'লে আমি ক'ত যাব লাগিব, মাৰ্গেটিয়া যাব লাগিব, মাৰ্গেটিয়া না এইবিলাক ঠাইলৈকে যাব লাগিব য'ত নেকি কয়লাৰ খনি আছে, বা মেঘালয় হিলছত যাব লাগিব, তেতিয়াহে আমি কয়লা পাম। ইয়াৰে বহুত প্ৰাকৃতিক সম্পদ আকৌ অনবীকৰণযোগ্য বা ক্ষয়শীল তথা সীমিত, কিন্তু জনসংখ্যা বৃদ্ধিকে আদি কৰি মানৱ সভ্যতাৰ বিকাশৰ লগে লগে এনেবোৰ প্ৰাকৃতিক সম্পদ ব্যৱহাৰৰ সমগ্ৰ পৃথিৱীতে দ্ৰুতগতিত বৃদ্ধি পাইছে। আমেৰিকা, কানাডা, জাপান, জাৰ্মানী, ইংলেণ্ড আদি দেশৰ দেশবোৰ যদিও চীন আৰু ভাৰতবৰ্ষৰ দৰে জনবহুল নহয়, তথাপি এইবোৰ দেশত প্ৰাকৃতিক সম্পদৰ ব্যৱহাৰ অত্যধিক। আমাৰ হ'ল জনবহুল দেশ বুলি ক'লে সচৰাচৰ পৃথিৱীৰ চীনক প্ৰথম বুজায়, দ্বিতীয়তে ভাৰতবৰ্ষত বুজায়। কিন্তু এই আমেৰিকা, কানাডা বা জাপান এইবিলাকত মানুহৰ জনবসতি কম, জনবসতি কম হ'লেও কৈছে কি, প্ৰাকৃতিক সম্পদৰ ব্যৱহাৰ তেওঁলোকে বেছিকৈ কৰে। কিহৰ কাৰণে প্ৰাকৃতিক সম্পদৰ ব্যৱহাৰ বেছিকৈ কৰে, যে তাতে প্ৰাকৃতিক সম্পদৰ পৰা উৎপাদিত যিটো সামগ্ৰী হয় সেই উৎপাদিত সামগ্ৰীবিলাক কি কৰে, বেলেগ বেলেগ দেশলৈকে পঠিয়াই, পঠিওৱাৰ লগে লগে বেলেগ বেলেগ দেশৰ পৰা তেওঁলোকে কি পায়, অৰ্থ পাব। অৰ্থ পোৱাৰ লগে লগে সেই দেশখন কি হৈ যাব, অৰ্থনৈতিকভাৱে উন্নত হৈ যাব। মন কৰিবলগীয়া যে উন্নত দেশবোৰে উচ্চ মাত্ৰাত হোৱা প্ৰাকৃতিক সম্পদৰ ব্যৱহাৰ আৰু উন্নয়নশীল দেশবোৰত জনবিস্ফোৰণৰ ফলত বৃদ্ধি পোৱা প্ৰাকৃতিক সম্পদৰ ব্যৱহাৰে সমগ্ৰ বিশ্বজুৰি বহুতো প্ৰাকৃতিক সম্পদ, বিশেষকৈ লাগতিয়াল অনবীকৰণযোগ্য সম্পদ বিশেষ হৈ যোৱাৰ এক ভয়াৱহ ইংগিত দিছে। আমি উন্নত দেশ আৰু উন্নয়নশীল দেশসমূহ মই এদিন কৈছোঁ নহয় তোমালোকক, কোনোবা এটা ক্লাছত কৈছোঁ কোনবিলাকক উন্নত দেশ বুলি কোৱা হয় আৰু কোনবিলাকক উন্নয়নশীল দেশ বুলি কোৱা হয়। এতিয়া উন্নত দেশবিলাকত যিধৰণে প্ৰাকৃতিক সম্পদবিলাকৰ ব্যৱহাৰ হৈছে, সেই প্ৰাকৃতিক সম্পদবিলাক সেইধৰণে ব্যৱহাৰ হোৱাৰ পিছত যদি সেইধৰণে ব্যৱহাৰ হৈ যায়, তেতিয়াহ'লে পৃথিৱীটো প্ৰাকৃতিক সম্পদটো সৃষ্টি হৈ থকা নাই। গতিকে এনেকুৱা ধৰণৰ আশংকা হৈছে যে এটা সময়ত আমাৰ পৃথিৱীৰ পৰা এই প্ৰাকৃতিক সম্পদবিলাক যেতিয়া নোহোৱা হৈ যাব, তেতিয়া দেশত কিবা বা গোটেই পৃথিৱীত কিবা সমস্যাৰ সৃষ্টি হ'ব নেকি, সেই লৈও সন্দেহৰ সৃষ্টি হৈছে। এই কথাটো কৈছে
এনে পরিস্থিতি জোড়া মারিবলৈ বা মোকাবিলা করবলৈ এক উপায় হিসেবে সমগ্র বিশ্বতে সম্পদ সংরক্ষণের কার্যসূচী হাতত লৈছে। এই কথাটো তোমালোক সুধিব পারে যে সমগ্র বিশ্বতে সম্পদ সংরক্ষণের কার্যসূচী কিয় গ্রহণ করা হয়েছে, তেতিয়া এই উপরের কথাখিনি কব লাগবে, উত্তর হয়েছে উপরের কথাখিনি কব লাগবে। যেহেতু প্রাকৃতিক সম্পদের উদ্ঘাটন আর ব্যবহারে প্রাকৃতিক পরিবেশের অবস্থা ভারতীয় প্রভাব পেলায়, সেয়া সম্প্রতি প্রকৃতি সংরক্ষণের উপর অতি গুরুত্ব প্রদান করা হয়েছে। এটা আমার সদায় কই থাকে যে গছ রুব লাগে, গছ মানে যিমানে রোয়া হয় এটা এক কোটি দেড় কোটি এনেকুৱা আছে, কিয় গছ রুব লাগে? ধরা এখন তোমার ঘরতে এক বিঘা মাটি তুমি গছর খেতে করলে, এই এক বিঘা মাটির খেতে গছটা ডাঙর হল, তারপর এটা সময় এক বিঘা মাটি গোটে কাটি পেলালা, কাটি পেলার পিছন যদি তোমালকে যদি নতুনকে যদি গছপুলি নরা তাহলে আকৌ কত পাবা গছ? এটা সময় গিয়ে নোহা হয়ে যাব, পৃথিবীর গছ নোহা হয়ে যাব। সেইকারণে আমি গছটা কাটি আছো, গছটো কাটি থাকলে নহব, যে গছটো আকৌ পাবর কারণে কি করব লাগবে, আমি গছর পুলি রুব লাগবে। আর সেইকারণে গোটেই পৃথিবীতে কি হয়েছে, এটা সমগ্র বিশ্বতে কার্যসূচী হয়েছে যে যা আমার সম্পদ আছে প্রাকৃতিক সম্পদ যা আছে সেই সম্পদবিল আমি সংরক্ষণ করব লাগবে। আর সেইভাবে গোটেই বিশ্বই বিশ্ব যান দেখাছে সেইবিলাকে সেই তার উপর গুরুত্ব আরোপ করেছে। সম্পদের ব্যবহার আর ইয়ার সংরক্ষণ ওতপ্রোতভাবে জড়িত। সাধারণত কোনো ধরনের বিনাশ আর অপব্যবহার নোহাকৈ সম্পদের সম্ভাব্য পুনে ব্যবহার করা কার্য তথা সাধারণত সম্পদ সংরক্ষণ তোলা হয়। সম্পদ অবাদী মিনবাই পদাবিচনক রিসোর্স বুলি বা সদে যদি যে সম্পদ সংরক্ষণ কাক বোলে তেতিয়াহলে এই বাক্যটো এনসার হিসাবে লিখিব লাগিব। অর্থাৎ সম্পদ সংরক্ষণের মূল উদ্দেশ্য হল আমি প্রকৃতির আমি প্রয়োজনীয় সম্পদবর এনেদরে আহরণ করে ব্যবহার করবলে যাতে ইয়ার দ্বারা আমি সকলে বহু সময় উপকৃত হন। যে এটা কই আছে সদায় কই আছে যে পৃথিবীর পানির পরিমাণ তো ক্রমান্বয়ে কমি আছে। তুমি চা পেপারখন চালে পাবা চেন্নাইত হাহাকার, বেঙ্গালোরত হাহাকার, কেউফেলে পানির একটা হাহাকার আছে। আর হাহাকার কারণে তাতে কৈছে যে কিমান যদি মানে বস্তু ব্যবহার করা একবারে পানি দিব কিমান হাহাকার, তার মানে পৃথিবীর তলত পানি নোহা হয়ে গেছে। এই যে পানিটি যদি এনেকা নোহা হয়ে যায় পৃথিবীর পর নোহা হয়ে যায় সেটা কি হবে, মানুষ হাহাকার সৃষ্টি হবো। গতি এই পানিখিনি যদি সংরক্ষণ কি ধরনের করব পারি, বরষুণের পানিটি আসিল সেই পানিটি কি ধরনের সংরক্ষণ করব পারি সেই ব্যবস্থাটার কারণে চলে এটা দেশবিলাকে গুরুত্ব আরোপ করেছে। পানি তো সকলের অপরিহার্য, এটা মানে উদাহরণ হিসাবে কৈছি যে পানিটি পানি সংরক্ষণ গোটেই মানে ভারতবর্ষতে এটা তুমি পেপারখন চালে পাবা যে পানির অভাবে দেখা দিছে। পানি এটা সাগর মহাসাগরত পানি আছে, বহুত পানি আছে, সেই পানিটা খোৱার কারণে যোগ্য মানে সেই নয় মানে ব্যবহারের যোগী নহয়, ব্যবহার উপযোগী হব লাগবে তেতিয়াই হবে। গতি সেইকারণে কৈছে কি এই সংরক্ষণের ব্যবস্থাবিল অকল এখন দেশের করা নাই, গোটেই বিশ্বই তার জোর একেলগে সম্পদ সংরক্ষণ করার কারণে ব্যবস্থা করেছে। উদাহরণস্বরূপে খনিজ তেল সংরক্ষণ বুলিলে খনিজ তেল প্রকৃতির কোনো ধরনের অপচয় নহয়, মানব কল্যাণত সঠিক রূপে বহু দিনের ভাবে ব্যবহার করবর কার্যসূচী। এতিয়া ধরা পেট্রোল, পেট্রোলের যেনকা ধরনের প্রাকৃতিক সম্পদের হাহাকার হয়ে আছে সেইকারণে কিছুমান দেশত এনেকা ধরনের ব্যবস্থা করেছে যে সেই ব্যবস্থাবিলাকৰ জড়িয়ে যাতে গাড়িবিল চলা বাদ দিয়ে কিছুমান ঠাই সাইকেল চলার ব্যবস্থা করে দিয়েছে। বেলজিয়াম তেনেজিয়াম এইবিল দেশত গাড়িতে সাইকেলটা বেশিকা চলায়, চাইনাত বেশিকা সাইকেলটা চলায়, সাইকেলটা চলার কারণে আমার ইয়াতে সাইকেল চলাব লাগে লাজ পায়। আজিকালি ছোৱালী দুটাবিলাকতো স্কুটি নহলে যাব দিগদাৰিয়ে পায়, দুয়োবিলাকে সাইকেল চলাব লাগিলে লগরজনের দুটো সাইকেল লিয়েছে নাকি দৌড়ে, কারণ তোমার ঘরে এখন স্কুটি নাই বাইক এখন নাই। কিন্তু কিছুমান এটা যদি নাকি উন্নয়নশীল দেখা আছে বা উন্নত দেখা আছে সেইবিল দেশত কি করে আছে যে আমার যদি প্রাকৃতিক সম্পদ তৈল উৎপাদন যেহেতু ক্রমান্বয়ে কমি আছে, গতি আমি আজি ইয়াতে সেইটো যদি আমি সেই পাঁচ লিটার তেল যদি আমি ইয়াতে মানে সংরক্ষণ করে দিব পারো সেভ করব পারো সেইটো কি হব দেশের কারণে ডর সম্পদ হব। যে ইলেকট্রিসিটির কথা কম, লাইটটো আমি যদি গোটেই চব্বিশ ঘণ্টা যদি মোৰ ঘৰত থকা গোটেইখিনি লাইট মানে জ্বলাই থাকোঁতে বিদ্যুৎটো গৈ থাকিব, কাৰেণ্টটো গৈ থাকিব, কিন্তু সেইটোৰ কাৰণে কি হ'ব গোটেই দেশখনে চাফা হ'ব লাগিব। গতিকে সেইকাৰণে আমি সদায় কি কৰিব লাগে, আমি কি কৰোঁ শুনা, আমি সদায় কি কৰোঁ যে এই যে লাইটটো চুইচটো আমি দৰকাৰ সময়তে জ্বলাওঁ। আনকি তোমালোকে নাগপুৰ চিটিখনৰ কথা ক'বা মানে নাগপুৰ বুলি যিখন চিটি জানা নহয় নাগপুৰ চিটিৰ নাম শুনিছা, নাগপুৰ চিটিত এনেকুৱা ধৰণৰ ব্যৱস্থা আছে যে জোনাক ৰাতি সিহঁতে ষ্ট্ৰীট লাইটবিলাকো নজ্বলায়। কিয় ষ্ট্ৰীট লাইটবিলাক নজ্বলায়, যে ষ্ট্ৰীট লাইট জ্বলোৱাৰ লগে লগে বিদ্যুতৰ ব্যৱহাৰ হ'ব, কাৰণ বিদ্যুৎটো অপচয় হ'ব, গতিকে জোনাক ৰাতি যেতিয়া আকাশত জোন থাকে পোহৰ থাকে তেতিয়া পোহৰ হৈয়ে থাকে, গতিকে ষ্ট্ৰীট লাইটবিলাক কিয় জ্বলাব লাগে, জোনৰ পোহৰতে দেখা পায় গোটেই। গতিকে তেনেকুৱা ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা আজিকালি কৰিছে।
গতি আমিও অনাহকত যদি এনেকুৱা ধৰণে যদি প্ৰকৃতিৰ সম্পদবিলাক নষ্ট কৰোঁ তেতিয়াহ'লে তাৰ মই কি হ'ব যে আমাৰ সম্পদৰ নাটনি হ'ব, আমি চলিব নোৱাৰা হৈ যাম। ভাগৰ লাগিছেনে? যাওঁ যাওঁ লাগিছে হে? তে এইখিনি এৰিম নেকি হে? হ'ব তেতিয়া ইয়াৰ পিছত এইখিনি হেৰি কৰি দিম কোনোবাদিনে, আৰু এদিন পঢ়ালে কালি বা পৰহি কোনোবাদিনাখনে পঢ়ালে এইটো হেৰি হৈ যাব এই চেপ্টাৰটো।